তো হেল্ল' ব্ৰিয়ান, কি খবৰ? আপোনাৰ আশা কৰিছোঁ সকলে ভালে চাই। তো মানে টাইটেল আৰু থাম্বনেইল চাই গম পাইছে তো কেনে ক'বা। গাইজ, আজি হৈছে 26 জানুৱাৰী, আৰু 26 জানুৱাৰী আজি গণৰাজ্য দিৱসো, লগতে আজি সৰস্বতী পূজাও। সেইকাৰণে আমি ভাবিলোঁ এতিয়া অলপ মানে ওলাই আহিলোঁ ৰঙিয়াৰ ফালে যাম, মানে অলপ মানে কি পূজা চাব যাম নেকি। পূজা আমাৰতো এনেও আমি পাটনা চাটনা নাই, তোকে লৈছোঁ। সেইকাৰণে আমিতো ঘূৰিম আৰু, এতিয়া অলপ মানে ভাল লাগিব চাই দিয়ক। তো গাইজ, এতিয়া আমি ৰঙিয়া আহি পাইছোঁ আৰু এতিয়া ৰেলগেট পৰিছে, সেইকাৰণে এতিয়া অলপ মানে ৰখিছোঁ ইয়াত। এইফালে সারতে ফটো তুলি আছে, আর এইফালে কি হয়েছে মন্ডপ। এতিয়া অলপ কিবা কানি মানে চাওঁ আৰু গাইছে। এবাৰ মানে মই কেমেৰা নানা, সেইকাৰণে বহুত আফচোচ কৰিছে। আজি মানে তাৰমানে চাৰিওফালে ছোৱালীয়ে ছোৱালী, মানে লগ বন্ধ লাজি লাগিছে আজি, তাৰমানে পুৰা শুধ ছোৱালীয়ে ছোৱালী চাৰিওফালে চাওক ভাই ইয়াতে চাওক। গাইজ, আপোনালোকে হয়তো কেমেৰাত ধৰিব পাৰা নাই, কিন্তু আজি পাৰ্কত বাপৰে মানুহে মানুহ দেখোন, বাপৰে। গাইজ, গোটেই পাৰ্ক ভৰ্তি হৈ আছে পুৰা ছোৱালী দি, ছোৱালীও আছে, কপালো আছে বহুত। গাইজ, কোনোদিনে এইটো ৰাস্তাত জাম লাগি পোৱা নাই আজিলৈকে, কিন্তু আজি পুৰা বেয়াকৈ জাম লাগিছে। জামটো যে লাগাতছে অলপ বেছি নহয় বেগ, পুৰা মানে ভৰ্তি হৈছে না, সেইকাৰণে পুৰা জাম লাগি যায় আছে পুৰা। আৰু গোটেই ৰাস্তাতে ছোৱালী ছোৱালী আছে, তাৰমানে লাজে লাগে সেইটো বনাব এনেকৈ। আজি বেলেগ দিনে ৰাস্তা অলপ কমকৈ লাগে, বেলেগ দিনা আজি কিন্তু বেছি লাগিছে অলপ ৰাস্তা। গাইজ, এতিয়া মানে ভাতিবেলা হ'ল না, সেইকাৰণে এতিয়া মানে কমিছে আৰু, এতিয়া ছোৱালীবিলাক চব ঘৰে ঘৰে গেল চাগে কিছুমান। আমি একেলগে ফুৰি আছো, মজা লাগিছে, মজা লাগিছে। পূজা আমাৰ মিনিটেলৰ ইয়াত আমাৰ মেম আছে, পুৰা ষ্টাইল কৰি পুৰা আমাৰ মোৰ লগ কেইটামান আছে, দুখতে কেনে লাগিছে যিয়ে, কেনে লাগিছে যি, অঁ কেনে লাগিছে যি, মজা লাগিছে, পুৰা ষ্টাইল কৰি আছে। এইফালে অনন্যা আছে, পুৰা ষ্টাইল কৰি আছে আৰু পুৰা। ছাৰ আমাৰ ছাৰ আছে লগত, আৰু ছাৰে পুৱাৰ পৰা কষ্ট কৰিছে, এতিয়া ভাতে খোৱা নাই, খাই লওক আৰু। অ' লগা, 1000টামান ফটো হৈছে না, বহুত কম। সেই আহাৰ পৰা দেখি আছো তোমাৰ বহুত কম। ব্লগ ঠিকে চলি আছে, কিবা হয় ভিউ চিউজ মাৰে নে গম নাপাওঁ। গাইজ, এতিয়া গধূলি গধূলি হ'ব ধৰিছে আৰু এতিয়া অলপ চাই হওক পৰিস্থিতিটো কেনেকুৱা হৈছে, কিমান কমিল মানুহ, ঘৰে ঘৰে যাব ধৰিছে, এতিয়া নাইয়ে বুলি ক'ব পাৰি, বহুত কমি গৈছে, বহুত কমি গৈছে, ছোৱালী নাইয়ে এতিয়া। এতিয়া অলপ মানে তেতিয়াৰ পৰা লাজ লাগিছিল বিধুবান বা ছোৱালী বহুত আছিল, কাৰণে এতিয়া ছোৱালী নাই, এতিয়া অলপ মানে বনালিকে হ'ব, এতিয়া কাৱৈ নাইয়ে, সেয়েহে হ'বাৰ হ'ল। গাইজ, এতিয়া আহিছিলোঁ মানে হাই ছেকেণ্ডেৰীত, আৰু ইয়াত চাওঁ এতিয়া কিমান মানুহ আছে। এবাৰ এটা আহিছিলোঁ মানে ছোৱালী ধৰিয়তে মানে খোজ দিব জেগা নাছিল, আজি এতিয়া মানে গধূলি হোৱা যাইছোঁ না, সেইকাৰণে নাইয়ে, ভালেই আছোঁ, খালী খালী বুলিয়ে ক'ব পাৰি, নাইয়ে, দিনতকৈ মানুহ হয় ন। গাইজ, আজিৰ ব্লগটো বেছি মোৰ ভাল নহ'ল, কাৰণ মোৰ আজি হাত বহুত দেৰি হৈ গ'ল, সেইবাবে ভাল নহ'ল। আৰু গাইজ, আপোনালোকক ভিডিঅ'টোত সকলোখিনি দেখুৱাব নোৱাৰিলোঁ, কাৰণ ছোৱালীবিলাকৰ ফালে কেমেৰা কৰি মানে ভিডিঅ' কৰিব লাজ লাগে না, সেইকাৰণে মানে আৰু। গাইজ, এতিয়া মানে চব ঘৰে ঘৰে গ'ল, এতিয়া আমি অলপ এনে অলপ ফুৰিব আহিছোঁ, এতিয়া আমিও ঘৰত যাম ইয়াৰ পৰা। তো গাইজ, ভিডিঅ' এখিনি আছিল, আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ।